Ya. চক, আমি ধাৰাবাহিকভাৱে গণসংগ্ৰাম চলাইছোঁ, কিন্তু কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰে এই গণসংগ্ৰামক, গণতান্ত্ৰিক আন্দোলনক কোনো মৰ্যাদা দিব খোজা নাই। তেওঁলোকে এতিয়া অত্যন্ত বলপূৰ্বকভাৱে অতি অগণতান্ত্ৰিক আৰু ফেচিষ্ট মানসিকতাৰে এইখন বিল, এই বিধেয়ক অসমৰ মানুহ আৰু উত্তৰ পূৰ্বাঞ্চলৰ মানুহক দাখিল দিব খুজিছে। উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজে যুঁজাৰ সংগ্ৰাম কৰাৰ বিকল্প এতিয়া একো পথ বাকী থকা নাই, কাৰণ কেন্দ্ৰীয় চৰকাৰে বাৰে বাৰে অসমৰ জনগণক, উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজক অন্যায় কৰি আহিছে, অবিচাৰ কৰি আহিছে। ভাৰতবৰ্ষৰ কোনো প্ৰান্তত নোহোৱা কোনো বিল বা আইন আমাক দাবী দিব খোজে। এতিয়াও তেওঁলোকে সেইকাৰণে তেওঁলোকৰ ৰাজনৈতিক এজেণ্ডাত ভোট বেংকৰ স্বাৰ্থত, অসমৰ খিলঞ্জীয়া ৰাইজৰ স্বাৰ্থক জলাঞ্জলি দি আমাৰ ভাষা সংস্কৃতি নিঃশেষ হ'লেও আমাৰ খিলঞ্জীয়া মানুহৰ হাতৰ পৰা ৰাজনৈতিক অধিকাৰ হেৰুৱাই যোৱাৰ উপক্ৰম হ'লেও তেওঁলোকে এই বিল দাবী দিবৰ কাৰণে চিন্তা চৰ্চা কৰিছে। আৰু সেইকাৰণে আমি যোৱা সময়ছোৱাত আমি খিলঞ্জীয়াৰ ব্ৰজনীলাৰ কাৰ্যসূচীৰ সময়ত আমি ঘোষণা কৰিছিলোঁ যে সমগ্ৰ অসমৰ প্ৰতিটো প্ৰান্তত গাঁৱে গাঁৱে ৰাইজ সভা হ'ব, ৰাইজমেল হ'ব, তাৰ পাছত সমগ্ৰ অসমৰ ৰাইজে, খিলঞ্জীয়া ৰাইজে ওলাই আহি ইয়াৰ প্ৰতিবাদ অব্যাহত ৰাখিব। আৰু সেইকাৰণে আজি ইয়াত এই নাহৰকটীয়াত বিভিন্ন প্ৰান্তৰ পৰা ৰাইজ ওলাই আহি এই খিলঞ্জীয়াৰ সক্ৰিয় আন্দোলনৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে। ইয়াৰ পৰা কেন্দ্ৰীয় চৰকাৰক আমি ক'ব খুজিছোঁ যে জোৰ কৰি বলপূৰ্বকভাৱে অসমৰ জনগণৰ ওপৰত এই বিল জাপি নিদিব, উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজৰ ওপৰত জাপি নিদিব। আগন্তুক দিনত আজি এই স্থানত যেনেকৈ ৰাইজ ওলাই আহিছে, সমগ্ৰ অসমৰ বিভিন্ন প্ৰান্তত আজি নলবাৰীতো তেনেকৈ ৰাইজ ওলাই আহিছে, আৰু আগন্তুক দিনত এনেকৈ যদি তেওঁলোকে বলপূৰ্বকভাৱে এই বিল জাপি দিয়ে, অসমৰ পৰিৱেশ কিন্তু ভয়ংকৰ হ'ব, ভয়াৱহ হ'ব। এই ভয়ংকৰ ভয়াৱহ পৰিস্থিতিৰ কাৰণে কিন্তু জগৰীয়া হ'ব কেন্দ্ৰীয় চৰকাৰ, অসমৰ মুখ্যমন্ত্ৰী, অসমৰ